নমস্কাৰ, মই সুমকি শইকীয়া। মোৰ ঘৰ গোলাঘাটত আৰু বৰ্তমান মই থাকোঁ গুৱাহাটীত। মই পেছাত এগৰাকী অভিনেত্ৰী। মই ফুৰি থাকি খুব ভাল পাওঁ, মই খাই বৈও খুব ভাল পাওঁ। মই স্বাধীন আৰু মোৰ পচন্দক মোৰ মা দেউতাই সমৰ্থন কৰে। তেওঁলোকে কয় যে তুমি যি বিচাৰা তাকে কৰা, আমি লগত আছোঁ। আৰু এইবোৰ ক্ষেত্ৰত মই বিৰাট লাকি। মাত্ৰ মই লাকি নহয় এটা ক্ষেত্ৰত, আৰু সেইটো হৈছে প্ৰিমেন্সট্ৰুৱেল চিণ্ড্ৰম, PMS, যিটো আমি আমাৰ পিৰিয়ডছৰ আগত পাওঁ। পিৰিয়ডছৰ আগে আগে মোৰ মুখত পিম্পলছ ওলায়, যিটোৱে মোৰ মুখখন ডাক কৰি পেলায়। আৰু সেইখিনি সময়ত স্কিনটো বহুত অইলি হয়, স্কিনৰ যিটো ব্ৰাইটনেছ নাইকিয়া হৈ যায়, কেতিয়াবা পিঠি বিষ হয়, কেতিয়াবা পেটৰ বিষ হয়। আৰু এই গোটেইখিনি সহ্য কৰিব লাগে আমি অকল ছোৱালীখিনিয়ে। মোৰ মা, মোৰ বা, মোৰ খুৰী সকলোৱে যিমান পাৰে সম্ভৱপৰ চিকিৎসা ল'বলৈ চেষ্টা কৰি আহিছে। অৱশেষত মা আৰু মই ডক্টৰৰ ওচৰলৈ গ'লোঁ। তেখেতে আমাক জন্ম নিয়ন্ত্ৰণ বড়ীৰ কথা ক'লে। জন্ম নিয়ন্ত্ৰণ বড়ী আৰু মোৰ বাবে হয়, তেখেতে কৈছে যে ইয়ে আমাৰ ঋতুস্ৰাৱ হ্ৰাস কৰাত সহায় কৰিব, ৰক্তক্ষৰণ হ্ৰাস কৰিব আৰু লগতে PMS চিণ্ড্ৰমবোৰো হ্ৰাস কৰিব। গতিকে মই ইয়াত আছোঁ, আৰু কোনো বিষ বা বেয়া চান নাই, আছে কেৱল বাছনি কৰাৰ স্বাধীনতা। মই বাছনি কৰি লৈছোঁ চইচ জন্ম নিয়ন্ত্ৰণ বড়ী, আৰু আগতে এনেকুৱা সুখ কেতিয়াও অনুভৱ কৰা নাই।